অপোজিট ভগবান সুন্দর নাম এটি এই নামটারে স্ন্যাকি হয়ে উঠা এই ফিল্ম হল আমি সঁচাকৈয়ে আদৰিব লাগিব অসমৰ ৰাইজে আদৰিব লাগিব ইতিমধ্যে মানৱ প্ৰকৰণ বিশ্বতে ই এক জলপ্ৰিয় সৃষ্টি কৰিছে বহু পুৰস্কাৰ বুলিবলৈ সক্ষম হৈছে গতিকে আমাৰ আশা অসমৰ ৰাইজে আদৰি ল'ব আৰু গেলপুৰি ভগৱানে অসমৰ ৰাইজৰ এক নতুন মাত্ৰা কঢ়িয়াই আনিব মই আজি তেৰ তাৰিখে বৰ আৱেগিক হৈ পৰিলোঁ মই এনেকুৱা লাগিলে যে অনুভৱ কৰিছোঁ যে ছবিখন কাহিনীটোৰ ব্যতিক্ৰমী কাহিনী আৰু খুব কষ্ট কৰি ছবিখন কৰিছে আৰু কলা কৌশলীকৰে খুব ভাল কাম কৰিছে এনেকুৱা লাগিছে আৰু আমি চাৰিওফালে আমাৰ সমাজখনত যিবোৰ দেখিছোঁ পৰিস্থিত সমাজখনৰ বহুতো কথাই ইয়াত মানুহে দেখুৱাবলৈ বিচৰা হৈছে কিছুমান ঘটনা যিবোৰ ঘটনাই আমাৰ মনত খুলিয়াই আমাক আমনি কৰে আমাক চিন্তা কৰিবলৈ বাধ্য কৰে যে আমি কি কৰা উচিত বা অনুচিত কি হৈ আছে এই গোটেইখিনি কথা তাত মানুহে দেখা পাব আৰু এই আপোন আপোন লগা কথা গতিকে আপোন আপোন লগা বস্তু এটা মানুহে আগ্ৰহেৰে গ্ৰহণ কৰিব মই ভাবোঁ আৰু ইয়াৰ দ্বাৰাই মই ভাবোঁ যে মানুহে ছবিখন চাবলৈ আহক ভাল কাম কৰিছে এওঁলোকে ভাল কামৰ ছবি দিব লাগে এতিয়া বেলেগেও কাম কৰিবলৈ সুবিধা পাব কাৰণ ছবি এখন কৰিলে নহ'ব ছবিখন ব্যৱসায়িকভাৱে সফল হ'ব লাগিব ব্যৱসায়িকভাৱে ভাল ছবি এখন সফল কৰি তোলাৰ দায়িত্ব আমাৰ সকলোৰে আছে আৰু এনেকেই হ'ব যে অসমীয়া চিনেমাৰ জয়যাত্ৰা য'ত চতুৰ্থখন ছবি ইয়াত হৈছিলে জয়মতী তাৰপিছতো আমাৰ কেনেকুৱা যিমান কাম ধৰি উঠিব লাগিছিলে আমাৰ সিমান ধৰি উঠালে যে এনেকুৱা ভাল ছবি আমাৰ ইয়াত টেলেণ্টৰ অভাৱ নাই টেলেণ্টৰে ভৰপূৰ যদি তেওঁলোকে যদি আমি যদি ছাপোৰ্ট কৰোঁ সকলোকে সমৰ্থন কৰোঁ ভাল কাম কৰা মানুহক যদি আমি সহায় কৰোঁ উদগনি যোগাওঁ তেনেকৈ এইটো এটা ভাল খুব কংক্ৰিট শক্তিশালী উদ্যোগ কৰি উঠিব আৰু তাৰ পৰা আমাৰে উপকাৰ হ'ব আমি ভাল ভাল ছবি চাবলৈ পাম নমস্কাৰ এটা শুভ সংবাদ দিছোঁ যে অহা 7 অক্টোবৰত নুৰুল চুলতানৰ প্ৰযোজনা আৰু বিশ্বজিৎ বৰা পৰিচালনাত আমাৰ এখন অসমীয়া কথাছবি বেলকনিত হোৱা চাবলৈ আহিব ধন্যবাদ ভাল লাগিছে আজি ট্ৰেইলাৰ ৰিলিজ হৈছে আৰু আমি আশা ৰাখিছোঁ অহা 7 অক্টোবৰত অসমীয়া ৰাইজে ছবিখন চিত্ৰগৃহলৈ চাবলৈ আহক আৰু যিহেতু ছবি ৰাইজৰ কাৰণে বনোৱা হয় আমি চলচ্চিত্ৰ যিমানে বনাই আহিছোঁ ৰাইজৰ কাৰণে বনাই আহিছোঁ আৰু ৰাইজে যদি ভাল পায় আমাৰ তাক এয়াই চৰণ প্ৰাপ্তি আৰু আশা ৰাখিছোঁ জনতা ব্যক্তিখিনি ৰাইজে খুব ভাল পাব ট্ৰিটমেণ্টটো এনেকুৱা ধৰণে কৰা হৈছে এটা ৰিপিট ষ্টৰি এদিনীয়া এটা ষ্টৰি এটা ৰাতিৰ ভিতৰতে ঘটনা এটা ষ্টৰি আমি ছবিখনত কেনেকৈ দেখুৱাইছোঁ এয়া চাবলৈ ৰাইজে আহক আৰু ছবিখনত আমাৰ অৰুণ হাজৰিকা দেৱ তাৰপিছত আমাৰ প্ৰণামী বৰা তাৰপিছত ৰাজীৱ কুৰ ডাঙৰীয়া তাৰপিছত আমাৰ অতুল বৰা ডাঙৰীয়া কৃষি মন্ত্ৰী তাৰপিছত হৰিশ খান্না কৰিণা দেৱ জোনা চুলতানা ৰাজদীপ বাইদেউ বৰুৱা জোনা মহন্ত এনেকৈ ধৰণে প্ৰায়ে আমাৰ বিভিন্ন অভিনেতা অভিনেত্ৰীয়ে ছবিখনত অভিনয় কৰিছে মই আশা ৰাখিছোঁ যে অডিয়েঞ্চে তেওঁলোকক খুব এনজয় কৰিব ছবিখন চাই প্ৰত্যেকৰে এটা এটা বেলেগ বেলেগ চৰিত্ৰ আৰু মই ভাবোঁ ছবিখন ৰাইজে অহা 7 তাৰিখত 7 অক্টোবৰত চাবলৈ আহক চিত্ৰগৃহত আৰু আমি সকলোকে লগ পাম আৰু আমাক উৎসাহিত কৰাৰ আগলৈ আমি ছবি এনেকৈ বনাই যাব নমস্কাৰ মই কিছুমান কাশ্যপ আপোনালোক সকলোকে শাৰদীয় দুৰ্গোৎসৱৰ শুভকামনা জনাইছোঁ এই শাৰদীয় বতৰতে অসমবাসীৰ ৰাইজলৈ মাজলৈ আহি আছে আমাৰ অতি আদৰেৰে বাট চাই থকা এখন সৰ্বাংগ সুন্দৰ অসমীয়া চিনেমা বেলকনিত ভগৱান 7 তাৰিখ গতিকে আজি এই চিনেমাখনৰে আমাৰ ট্ৰেইলাৰ ৰিলিজ আছিল আৰু ট্ৰেইলাৰ ৰিলিজত বৰ্তমান সকলো কাম সুন্দৰকৈ সম্পূৰ্ণ হৈ গৈছে আৰু এই বেলকনি ভগৱান ছবিখন অসমৰ এক নিভাঁজ আৰু মাটিৰ গোন্ধ থকা অসমীয়া চিনেমা যি অসমীয়া সমাজ জীৱনত
প্ৰতিনিধিত্ব কৰিছে ইয়াত অভিনয় কৰিছে হৰিশ খান্না তেওঁ বলিউডৰ বিশিষ্ট অভিনেতা পৰিচালনা কৰিছে অসমৰ সুযোগ্য সন্তান বিশিষ্ট চলচ্চিত্ৰ পৰিচালক বিশ্বজিত বৰাদেৱে প্ৰযোজনা কৰিছে ৰজাত্তমল লতাভক্ত প্ৰযোজক নুৰুল সুলতানদেৱে অভিনয় কৰিছে অৰুণ হাজৰিকা দেৱ আছে ৰাজীৱ দেৱ আছে লগতে মোহিনী সৰু চৰিত্ৰত অভিনয় কৰিছোঁ গতিকে এই ছবিখন আপোনালোকক সাত তাৰিখে সকলোৱে উপভোগ কৰিবলৈ মোৰ ফালৰ পৰা অনুৰোধ আহক অসমীয়া চিনেমা আহি যদি নাচাওঁ কোনে চাব গতিকে মোৰ ফালৰ পৰা সকলোকে অতি আগ্ৰহেৰে আপোনালোকক নিমন্ত্ৰণ জনাইছোঁ ছবিখন যাতে চাই ধন্যবাদ আচলতে খুব এটা ভাল খবৰ এখনৰ পিছত এখন আমাৰ অসমীয়া বস্তুটো আহিছে আচলতে খুব খবৰ ৰাইজৰ কাৰণে আৰু যোনটো আহি আছে আৰু গতিকে আশা কৰিছোঁ সকলোৱে যাতে চাই আমি অসমীয়া চিনেমা চাব লাগে আকৌ উভতি আহিছে অসমীয়া চিনেমাবোৰ গতিকে খুব ভাল ভাল লাগিছে আজি খুব ভাল লাগিছে আৰু ট্ৰেইলাৰ চালো খুব ভাল লাগিছে নমস্কাৰ মোৰ নাম পৰিণামী সীমা চুলতানা মই গদন্ত বেলকনিখনৰ পৰি চৰিত্ৰটোত অভিনয় কৰিছিলোঁ বহুত উপকাৰৰ মাজেৰে আজি ফাইনেলি আমাৰ ট্ৰেইলাৰটো মুকলি হ'বলৈ গৈছে আগতেও এটা ট্ৰেইলাৰ লঞ্চ কৰিছিলে সেইটো ফিল্ম ফেষ্টিভেলৰ কাৰণে কৰিছিলে আজি এটা নতুনকৈ প্ৰম' মুকলি কৰিব আৰু অহা 7 অক্টোবৰত হ'লে আমাৰ চিনেমাখন আহি আছে মই আশা কৰোঁ আপোনালোকে চিনেমাখন আগুৰি ল'ব আৰু চাই ভাল পাব কৰোণা মহামাৰীয়ে বিশ্ববাসীক আমাৰ মানৱ জাতিক ফালৰ পৰা মুখিমুখ কৰি যোৱাৰ পাছত আমাৰ চিনেমা শিল্পই মনোৰঞ্জন শিল্পই আকৌ প্ৰাণ পাই উঠিছে গতিকে আজি বিশ্বতে দেখা গৈছে যে চিনেমা শিল্পটো আকৌ এবাৰ ধৰণে মূৰ দাঙি উঠিছে আৰু তেনে সময়তে আমাৰ অসমীয়া ছবিৰ যুগটো এটা মূৰ দাঙি উঠিছে বুলি আমি এটা ভাল খবৰ দিব পাৰোঁ তেনে সময়তে আমাৰ মাজলৈ আহি আছে নতুন চিনেমা নুৰুল চুলতান প্ৰযোজিত আমাৰ বিশ্বজিত বৰা পৰিচালিত বেলকনিত ভগৱান নিশ্চয় এই ৰুচিসন্মত ছবিখনে আমাৰ ৰুচিগীন দৰ্শকসকলক নিশ্চয় এটা মেছেজ দিব আৰু ছবিখনে দৰ্শকে আদৰি ল'ব বুলি মই আশা কৰিছোঁ বিশ্বৰ লগত মই আগতেও কাম কৰিছোঁ এইখন যদিও প্ৰতিচয় বেলেগ সোমবাৰ এখন আমি একেলগে কৰিছিলোঁ গৰমদা বেলকনিখন মই অলৰেডি চিনেমাখন চাইছোঁৱে মই অতি সুন্দৰ চিনেমা যিহেতু ইমান আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছোঁ তাত মই এতিয়া কমেণ্ট দিব অসুবিধা হয় বহুতেই ভাল চিনেমা চিনেমাখন 7 অক্টোবৰত মুক্তি পাব ৰাইজে ভাল পাব আৰু কমাৰ্চিয়েলি ছাকচেছফুল হ'ব বুলি আশা কৰিছোঁ ধন্যবাদ